এইটো চাওক ৰিভিউ বেগ ক্লোজাৰ মানে বস্তা চাউলৰ বস্তাবিলাক মানে চিলাই কৰাৰ মেচিনটো কি হ'ল এতিয়া চাওক মেচিনটো বহুত দিনৰ পৰা নষ্ট হৈ আছে মেচিনটো এতিয়া আনিছোঁ আনি পেলাই দেখিছোঁ ইয়াৰ কাৰ্বন চাওক এই কাৰ্বনৰ হোলটোত মানে ক্লিপ একো নাই আৰু মেচিনটো চাওক এইফালে চাওক মেচিনৰ বেজি আছে এইটো চাওক এইটো এটা বেজি দি পেলাই এই বস্তাবিলাকৰ মুখবিলাক বন্ধ কৰে চাউলৰ বস্তাবিলাক চিলাই কৰাৰ কাৰণে ধানৰ বস্তা চাউলৰ বস্তা আটাৰ বস্তা এইবিলাক মানে বেগ চিলোৱা মেচিন বেগ চলাৰ মেচিন এইটো চাওক এইটো পুৰা আপোনালোকে চাই থাকক এইটো চাওক মানে এইটো আপ ডাউন কৰাৰ চিলাই ইয়াত ধাগা লগাই চাওক এইফালে চাওক মেচিনটো এইফালে মেচিনটো চাওক মেচিনটোৰ এতিয়া যিটো মটৰ আছে এইটো হয় এইটো মটৰৰ দ্বাৰা আৰু এইফালে চাওক এইটো বেল্ট চাওক মানে এনেকুৱা ফাঁচি আছে মানে বেল্টটো নচলে এই বেল্টটো লগোৱা আছে মানে মটৰটোৱে বেল্ট চলোৱাৰ পিছত এইফালে মানে তাৰ এইবিলাকে কাম কৰে আৰু এইটো চাওক বেজি এইফালে বস্তাটো সোমাই দিয়ে আৰু বস্তাটো চি যায় গম পাইছা আৰু এইটো হ'ল মটৰ আৰু এইটো মানে হাত দি ধৰি পেলাই বস্তাবিলাক চি থাকে এইটো চাওক ওপৰটো ৰিভিউ মটৰটো চাওক মানে এতিয়া আমি এইটো খুলি পেলাই মানে ইয়াত মানে এই মটৰটো চাওক এইফালে সেইটো চাওক চুইবিলাক দেখিছে নেকি চাওক বস্তুটো এতিয়া আমি ৰিপেয়াৰিং কৰিম ক'ত কি হৈছে আমি কমপ্লিট খুলিম এইটো চাওক বেল্ট লাগি আছে এই বেল্টটোৱে ঘূৰি পেলাই মানে মটৰটো ষ্টাৰ্ট কৰে মটৰটো মানে চিলাই মেচিনটো ষ্টাৰ্ট কৰি দিয়ে এই বেল্টটো লগোৱা আছে মটৰৰ কাৰ্বনবিলাক বেয়া হৈছে কাৰ্বনটো আমি চেঞ্জ কৰিলেও মটৰটো খুলি পেলাই চেক কৰিম মটৰত কিবা ডিফেক্ট আছে নেকি কইল চইল জ্বলা আছে নেকি এতিয়ালৈকে আমি খোলা নাই এইটো পুৰা কমপ্লিট খুলিম আগতে এইটো কৰি দিছোঁ মানে এইটো আমি ৰিপেয়াৰিং কৰিব পাৰোঁ চাওক মেচিনটো বহুত ডাঙৰ মেচিন চিলাইৰ মেচিনটো বহুত ডাঙৰ চিলাইৰ মেচিন এইটো চাওক এইফালে চাওক ইয়াত তাৰ মটৰ আছে আৰ্মেচাৰ এইটো এই মেচিনত এই ভিতৰ ফালে চাওক এটা বেল্ট লগোৱা আছে বেল্ট দি পেলাই এইটো ঘূৰাই দিয়ে আৰু মেচিনটো ষ্টাৰ্ট হয় চাওক মেচিনটো একদম ভালদৰে চাই লওক এইটো আমি এতিয়া ইয়াত মানে এই যিবিলাক গিয়াৰ আছে ইয়াত অইল দিয়াৰ চিষ্টেম আছে চাওক এইটো পইণ্টত অইল দিয়ে আৰু ইয়াতো অইল দিয়ে চাওক ইয়াত এটা পইণ্ট আছে অইল দিয়ে ইয়াত খুঁটাডাল লগায় ইয়াত মানে সৰু আৰু ডাঙৰকৈ চিলাইৰ মানে সৰু ডাঙৰ কৰাৰ চিষ্টেম এইফালে চাওক মেচিনটো এইটো চাওক মেচিনটো আমি এতিয়া মানে মটৰটো খুলি কাৰ্বন চাৰ্বন চব এলকি লাগিব এইটো খোলাত এলকিৰ চিষ্টেম আছে এলকি দি পেলাই খুলি এইটো আমি ঠিক কৰিম চাওক মানে খোলাৰ পিছতো মানে পিছত আমি দেখুৱাম কেনেকৈ খুলিছোঁ কেনেকুৱা কি কৰিছোঁ আগত মানে এইটো চাওক ইয়াত এলকি আছে এই হেণ্ডেলৰ লগত এই কেচিংটো খুলি যাব ইয়াত এলকি লগোৱা আছে চাওক ইয়াত পইণ্ট এলকি এই চাৰিটা খুলি দিয়াৰ পিছত এইখন হেণ্ডেলটো পূৰা খুলি যাব খুলি দিয়াৰ পিছত এইটো চাওক খুলি দিয়াৰ পিছত মটৰটো আমি খুলি পেলাই কাৰ্বন চাৰ্বন চব এইটো মটৰ চাওক এইবিলাক চাওক মটৰটো লগোৱা আছে এই যিডাল ৱায়াৰ আছে এই মেইন ছাপ্লাইটো গৈছে কাৰেণ্টৰ ছাপ্লাই এই মটৰত সোমাইছে কাৰেণ্টৰ ছাপ্লাই এতিয়া এইটো একদম বেয়া আছে এইটো নচলাৰ কাৰণে এইটো এতিয়া আমি ৰিপেয়াৰিং কৰিম কমপ্লিট খোলাৰ পিছত আপোনাক দেখুৱাই দিম এনেকুৱা মেচিন বেয়া হ'লে ৰিপেয়াৰিং হয় চব বস্তু ৰিপেয়াৰিং হয় এজন মেকানিক চলে মানে চব বস্তু ৰিপেয়াৰিং কৰিব পাৰে চাওক মেচিনটো বহুত ডাঙৰ মেচিন আপোনালোকে চাওক মেচিনটো ডাঙৰ মেচিন দেখিছে নেকি মেচিনটো বহুত ডাঙৰ মেচিন আছে এইটো চাওক মেচিন এইটো চাওক মেচিনটো মেচিনটো চাই